প্রথমে মারধর, তারপিছত মুখত সুপাধি, ছাত্রিক অপহরণ। ঘরের চৌহদত পূর্বরে পৰা খাপ পিটি আছিল দুর্বৃত্তর দল। হাজুর হাবলাখাত চাঞ্চল্যকর ছাত্রী অপহরণের ঘটনা। দীর্ঘদিন ধরে কিশোরীগী বিদ্যালয়ে অহা যাওয়ার পথত আমনি করে আহিছিল আমিনুল আলী নামের এজন যুবকে। এই বিষয়ে কিশোরীগীর পিতৃয়ে যুবকজনের অভিভাবকক কেবাবারও অভিযোগ দিছিল, কিন্তু পরিয়ালৰ লোকে এই সন্দৰ্ভত কোনো ব্যৱস্থা গ্ৰহণ কৰা নাছিল যুৱকজনৰ ওপৰত। তেনে সময়তে মঙলবাৰে নিশা আন দুই বন্ধুৰে মিলি আমিনুলে ঘৰৰ পৰাই অপহৰণ কৰে কিশোৰীগৰাকী। কিশোৰীগৰাকীক অপহৰণ কৰিবলৈ ঘৰৰ চৌহদত পূৰ্বৰে পৰা খাপ পিটি ৰৈ আছিল দুৰ্বৃত্তৰ দলটো। মুখত সোপা দি মাৰ ধৰ কৰি কিশোৰীগৰাকীক লৈ যায় নিজৰ ঘৰলৈ। আমিনুল বোলা এটা ল'ৰা রাস্তাক মানে জকাই থাকে, মাক দেউতাক গোচর জনাও, গোচর জনার পিছতো মাক দেউতাকে মানে শাসন নকরে। যা রাতে রুবুল আর শুকুর নামের লড়া আর এই আমিনুল তিনও আহি আমার ছলীজনী রাতে 11টা বাজাতে মানে মুখত গামছা বান্ধি আর কুবাই লড়টো ঘরত লৈ যায়। পরবর্তী সময়ত এই কথা জানিব পারি আমিনুলৰ ঘৰৰ বন্ধ কোঠাৰ পৰা কিশোৰীগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হয় পৰিয়ালৰ লোকে। ঘটনাত মুখ আৰু ভৰিত কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে কিশোৰীগৰাকী। ইতিমধ্যে ঘটনা সন্দৰ্ভত তিনি অভিযুক্তৰ বিৰুদ্ধে হাজো থানাত এজাহাৰ দাখিল কৰিছে কিশোৰীগৰাকীৰ পৰিয়ালৰ লোকে। নৱম শ্ৰেণীত অধ্যয়নৰত এগৰাকী ছাত্ৰীক এইদৰে ঘৰৰ পৰাই দুৰ্বৃত্তই অপহৰণ কৰা ঘটনাক লৈ সম্প্ৰতি চাঞ্চল্যৰ সৃষ্টি হৈছে হাজুৰ হাবলাখাত। হাজুৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। প্ৰথমে মাৰধৰ, তাৰপিছত মুখত সোপা দি ছাত্ৰীক অপহৰণ। ঘৰৰ চৌহদত পূৰ্বৰে পৰা খাপ পিটি আছিল দুৰ্বৃত্তৰ দল। হাজুৰ হাবলাখাত চাঞ্চল্যকৰ ছাত্ৰী অপহৰণৰ ঘটনা। দীৰ্ঘদিন ধৰি কিশোৰীগৰাকী বিদ্যালয়লৈ অহা যোৱাৰ পথত আমনি কৰি আহিছিল আমিনুল আলী নামৰ এজন যুৱকে। এই বিষয়ে কিশোৰীগৰাকীৰ পিতৃয়ে যুৱকজনৰ অভিভাৱকক কেইবাবাৰো অভিযোগ দিছিল, কিন্তু পৰিয়ালৰ লোকে এই সন্দৰ্ভত কোনো ব্যৱস্থা গ্ৰহণ কৰা নাছিল যুৱকজনৰ ওপৰত। তেনে সময়তে মঙলবাৰে নিশা আন দুই বন্ধুৰে মিলি আমিনুলে ঘৰৰ পৰাই অপহৰণ কৰে কিশোৰীগৰাকীক। কিশোৰীগৰাকীক অপহৰণ কৰিবলৈ ঘৰৰ চৌহদত পূৰ্বৰে পৰা খাপ পিটি ৰৈ আছিল দুৰ্বৃত্তৰ দলটো। মুখত সোপা দি মাৰ ধৰ কৰি কিশোৰীগৰাকীক লৈ যায় নিজৰ ঘৰলৈ। আমিনুল বোলা এটা ল'ৰা রাস্তাক মানে জকাই থাকে, মাক দেউতাক গোচর জনাও, গোচর জনার পিছতো মাক দেউতাকে মানে শাসন নকরে। যা রাতে রুবুল আর শুকুর নামের লড়া আর এই আমিনুল তিনও আহি আমার ছলীজনী রাতে 11টা বাজাতে মানে মুখত গামছা বান্ধি আর কুবাই লড়টো ঘরত লৈ যায়। পরবর্তী সময়ত এই কথা জানিব পারি আমিনুলৰ ঘৰৰ বন্ধ কোঠাৰ পৰা কিশোৰীগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হয় পৰিয়ালৰ লোকে। ঘটনাত মুখ আৰু ভৰিত কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে কিশোৰীগৰাকী। ইতিমধ্যে ঘটনা সন্দৰ্ভত তিনি অভিযুক্তৰ বিৰুদ্ধে হাজো থানাত এজাহাৰ দাখিল কৰিছে কিশোৰীগৰাকীৰ পৰিয়ালৰ লোকে। নৱম শ্ৰেণীত অধ্যয়নৰত এগৰাকী ছাত্ৰীক এইদৰে ঘৰৰ পৰাই দুৰ্বৃত্তই অপহৰণ কৰা ঘটনাক লৈ সম্প্ৰতি চাঞ্চল্যৰ সৃষ্টি হৈছে হাজুৰ হাবলাখাত। হাজুৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।